মই মোৰ ছোৱালীজনী এনেকুৱা লাগিছে যেন মই নপঢ়াওঁ, কোনো দৰকাৰ নাই বাহিৰলৈ যাবলৈ, ঘৰতে থাক, তই ঘৰতে বহি থাক। ভৰিকেইখন যেন যিমান বহলকৈ মেলি থোৱা ফটোখন দেখিছিলো, বিৰাট নিলজ্জ, আমাৰ লাজ নাই জানেনে। নমস্কাৰ গাইজ, ৱেলকাম বেক টু এ নিউ ভিডিঅ'। গাইজ, আজি থাম্বনেইল আৰু টাইটেল চাই আপোনালোকে নিশ্চয় গমেই পাইছে ভিডিঅ'টো কিহৰ ওপৰত হ'ব গৈ আছে। গাইজ, অসমৰ জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱা প্ৰথম ক্লিকতে আপোনালোকে দেখা পাইছে তেখেতে নিজৰ ছোৱালীক নপঢ়াওঁ বুলি কৈছে। কিহৰ কাৰণে তেখেতে নিজৰ ছোৱালীজনীক নপঢ়াওঁ বুলি কৈছে, কিমান দুখ পালে, কিমান আঘাত পালে নিজৰ মায়েক এজনীয়ে নিজৰ ছোৱালীজনীক নপঢ়াওঁ বুলি কয়, মানে নক'বনো কিয়? যদিহে ছোৱালীজনীক পঢ়ায়, ইমান কষ্ট কৰি পঢ়াই ডক্টৰ বা অন্য ডিগ্ৰী হাসিল কৰি অন্য ডিগ্ৰী লৈ ছোৱালীজনীক পঢ়াই অনাৰ পিছত তেওঁক যদি সুৰক্ষামতে জব কৰিব পঠাব নোৱাৰে, তেনেহ'লে পঢ়াইনো কি লাভ? এজনী ছোৱালীৰ যদি সুৰক্ষাই নাই, তাইক পঢ়াই কি লাভ? তো এই কথাটোকে তেখেতে কান্দি কান্দি ফেচবুক লাইভ আহি তেখেতে কৈছে তেখেতৰ ছোৱালীজনীক নপঢ়াওঁ। তো এই কথাষাৰ তেখেতে কিয় ক'লে এই ভিডিঅ'টো চালে সকলো গম পাব। কলিকতাৰ যিটো ঘটনা, ডক্টৰ মৌমিতা তেখেতৰ হত্যাকাণ্ডৰ ঘটনা শুনিলে গা নোম শিয়ৰি আহে। তো এই ঘটনাটোক লৈয়ে তেখেতে এই ভিডিঅ'টো বনাইছে আৰু এই কথাষাৰ কৈছে। আপোনালোকে ভিডিঅ'টো চাওক, চালে সকলো গম পাব। তো বলক ভিডিঅ'টো চাওক। যিটো যে চলি আছে আচলতে, এগৰাকী মহিলা হৈ যেতিয়া সেই বৰ্ণনাটো পঢ়িছিলোঁ যে ভৰিকেইখন যেন যিমান যিমান বহলকৈ মেলি থোৱা ফটোখন দেখিছিলো, বৰ নিলজ্জভাৱে কথাটো কৈছো, মানে এগৰাকী মাক হৈ আচলতে এনেকুৱা কথা ক'ব নোৱাৰে। মই মোৰ নিজৰ ছোৱালীজনী সেইদিনাখনৰ পৰা বিশ্বাস কৰক, মই মোৰ ছোৱালীজনী এনেকুৱা লাগিছে যেন মই নপঢ়াওঁ, কোনো দৰকাৰ নাই বাহিৰলৈ যাবলৈ, ঘৰতে থাক, তই ঘৰতে বহি থাক। তাৰপিছত আকৌ মনত ভাবিছে ঘৰত থাকিলেও সুৰক্ষিত জানো, আপুনি কওকচোন, ঘৰত থাকিলে সুৰক্ষিত জানো? মহেশ কুমাৰ দাসে মৰিগাঁৱৰ পৰা শুভেচ্ছা জনাইছে, থেংক ইউ। কোনোবাই কৈছে মৌমিতাৰ কথা ক'ব, ৰচিদুল ইছলাম, হয় মই সেই কথাটোৱে কৈ আছো। মই বৰ বেছি আজি আচলতে একো কথা পাতিব খোজা নাই, মোৰ নিজকো কিবা নিজৰ ওপৰতো ধিক্কাৰ হৈছে, সমাজৰ ওপৰতো কোনোবাখিনি ধিক্কাৰ হৈছে। আমি ক'ৰবাত আমি বৰ নিলজ্জ হৈ গৈ আছো, বিৰাট নিলজ্জ, আমাৰ লাজ নাই জানেনে। মানে কি ক'ম, মানে ভাবকচোন, এজনী ছোৱালী পঢ়া শুনা কৰি আজিকালি ডাক্তৰী কৰি পঢ়িবলৈ কিমান কষ্ট কৰিব লাগে, আৰু তেনেকে ডাক্তৰ হোৱাৰ পাছত 36 ঘণ্টাকে ডিউটি কৰে তেখেতে। তাৰ পিছত যেতিয়া নিশা 3টা বজাত আনক সুৰক্ষা দিবলৈ গৈ, আনক মানে চিকিৎসা কৰিবলৈ গৈ তেওঁৰ এইটো অৱস্থা হয়, চকুকেইটা ফুটি তেজ ওলাই আহিছে, ইমান বৰ বৰ হৈ গলোনে আমি। আৰু মানে কাৰোবাৰ যদি ইমানে মানসিক বিকাৰ ঘটিছে, ইয়াৰ ব্যৱস্থা আছে নহয়, কিছুমান লোক আছে নহয় আপোনালোকক ছাৰ্ভিচ দিবলৈ বুলি কৈছো, আছে নহয় তেনেকুৱা লাইচেন্স পোৱা মানুহ, তেওঁলোকৰ ওচৰত কিয় নাযায়? এনেকুৱা এটা অৱস্থা হ'লনে যে মানে গৰু কুকুৰ ছাগলীও এনেকুৱা অৱস্থা নকৰে, মানে কিনো ক'ম, কি বুজাম, মানে মই মানে মোৰ নিজৰ ছোৱালীজনী সুৰক্ষা লৈ পেলাই মোৰ এতিয়া এনেকুৱা লাগিছে যেন মই প্ৰতিটো মুহূৰ্তত যেনেকৈ সাৱটি ধৰি থাকিলেও যেন মই বচাব নোৱাৰিম, তেনেকুৱা এটা অৱস্থা। আৰু মইতো গোটেই জীৱনটো তাইক এনেকৈ ধৰি থাকিব নোৱাৰোঁ, কি কৰিম বাৰু মই? আমাৰ সকলোৰে একেই অৱস্থা। আপোনালোকে নক'ব এনেকুৱা যে আপোনালোকৰ ডাঙৰ মানুহ, ধনী মানুহ, আপোনালোকে পাৰিব, আমি নোৱাৰিম। মোক বহুতে বোলে কেতিয়াবা কমেণ্ট কৰে তেনেকৈ যে আপোনালোকে পাৰিব, কিন্তু নহয়, এই সুৰক্ষাৰ ক্ষেত্ৰত আমি সকলোৱে একেই। ভাবকচোন, তেওঁ সাধাৰণ এনেকুৱা নহয় বোলে একো বোলে ক'ৰবাত গাঁৱৰ চুকৰ ঘুকুটত সোমাই থকা ছোৱালী নহয়, তেওঁ এগৰাকী ডাক্তৰ আছিলে, পঢ়া শুনা কৰি সকলো জনা ছোৱালী, বৰ্তমান সমাজৰ বিষয়ে সকলো কথা জনা ছোৱালী। সেই ছোৱালীজনী কেনেকুৱা বৰ্বৰ হৈ পেলাই মানুহে মানে কি যে কৰিছে নহয়, মানে কৈ পেলাই সেই মোৰ মানে কিবা মূৰটোৱে কিবা গৰম উঠি আহে। এতিয়া শাওন মাহ বুলি কওঁ আমি, শাওন মাহ চলি আছে, আমি প্ৰভু শিৱ বাবাক সেৱা কৰোঁ, আমি শক্তি পূজা কৰোঁ, কেইদিনমানৰ পিছত আহিব নৱৰাত্ৰি, আমি ব্ৰত কৰি থাকিম, মাক পূজা কৰিম, তাৰপিছত আহিব দেৱালী, আমি কালী পূজা কৰিম, লক্ষ্মী পূজা কৰিম, কিন্তু বিশ্বাস কৰক আমি মহিলাক কেৱল পূজাতেই থৈ আছো, দেৱী দেৱীকৈ পূজা কৰোঁ আৰু তাৰ বাহিৰে একো নকৰোঁ, একো নকৰোঁ আমি। দীপালী বৰাৰ ভাই কৈছে সুন্দৰ মন্তব্য, বিশ্বাস কৰক মন্তব্য নহয়, যদি মাক হৈ
মই ভাবো যে প্রত্যেকগৰাকী মাক যিসকলে চাই আছে, প্রত্যেকগৰাকী ছোৱালী, আমি যদি ঘৰৰ পৰা ওলাই যাওঁতে এনেকুৱা অনুভৱ হয় যে আমি সুৰক্ষিত হয়নে, এই কথাটো যদি আমাৰ মগজত আহিব লাগে নহয়, আমি মানুহ হিচাপে আচলতে ক'ৰবাত বৰ বেয়াকৈ ফেইল হ'লো মানে। আমি মানুহৰ শাৰী নাই এতিয়া। এয়া কোনোবাই লিখিছে, কৃষ্ণা মানুহক মহিলাক মাতৃৰ লগত, মাতৃভূমিৰ লগত কি লাভ হয় তুলনা কৰে। ভাবকচোন আমাক পূজা কৰি নাথাকে জানো, কন্যা পূজা আহে নহয়। চাবচোন আপুনি দুৰ্গা গোসানী এদিন কন্যা পূজা কৰে নহয়, ছোৱালীকেইগৰাকীক বহাই খুব ভৰিত আল্টা লগায়, 5-7 বছৰীয়া ছোৱালী, পিছদিনাখন পেপাৰ খুলি পঢ়িব, 5 বছৰীয়া ছোৱালী এজনী ৰেপ কৰে, সেই একেজনী ছোৱালীয়ে নহয় জানো। মানে মই মই কি কম নহয়, কি কম, কেনেকে নিজৰ ছোৱালী, নিজৰ ছোৱালী মানে চাওক দে, অকল মোৰ জনীয়ে নহয়, আপোনাৰ জনী মোৰ ছোৱালী নহয় জানো। আজি সেইগৰাকী ছোৱালী যদি মোৰ ভণ্টি হল হয়, মই চিঞৰি নুফুৰিলো হয় জানো। প্ৰত্যেকজনে ভাবকচোন যে আমি অকল নিজৰ ছোৱালীজনী, নিজৰ ভণ্টিজনী, নিজৰ বাইদেউজনী কিয় ভাবো, সেইজনী আমাৰ ছোৱালী নহয় জানো। পৃথিৱীখন ইমান আগুৱাই গৈছে, ঠিক আছে আমি আজি যৌনতাৰ কথা পাতিব লাজ পাওঁ, কিন্তু যৌনতাৰ কথা মই ভাবো খোলাকৈ পাতি এই মগজৰ বিকৃতি হোৱা মানুহবিলাকক এটা ঠাইলৈ পঠিয়াব লাগে যাতে চিকিৎসা হয়, আৰু এনেকুৱা মানুহ পায় যাতে তেওঁলোকৰ সেই চিকিৎসাৰ কাম আহে, মানে তেওঁলোকৰ সেই যিটো যিটো ক্ষুধা বুলি কৈছো সেইটো পূৰণ হয়, যাতে এনেকুৱা ঠাইলৈ পঠিয়াব লাগে, মৰক তাতে গৈ পেলাই। কিন্তু অন্ততঃ আমাৰ এই সমাজৰ মৰম লগা ল'ৰা ছোৱালীবিলাকক ধ্বংস নকৰিব। মই মানে মইনো কি কম, মানে মই আবেগী গৈছো এইটো বাবে, হয়তো মাক হৈ এতিয়া অনুভৱ কৰিছো যে সেই মাকজনী কি হাহাকাৰ হৈছে। মই তেওঁলোকৰ ঘৰৰ এগৰাকী, কোন মাক নে মাহীয়েক মই নাজানো, তেওঁ এগৰাকীয়ে কৈছে যে বিশ্বাস কৰক মোৰ ছোৱালীজনী মুখখন চাবলৈ নিদিলে, দেখিকৈ কান্দিছে, মই এনেকুৱা কিবা এটা সৰু ফুটেজ এটাই দেখিছিলোঁ, মই ইমান ভালকৈ নাজানো দেই কথাটো, মই ইমান নদী ক'ব নোৱাৰিম কোন হয়, যেনেকৈ কৈছে নহয় সিঁউৰি যাব আপোনাৰ গাটো, মানে এজনী মাইকী মানুহ হয়, তেওঁ মানে কৈছে ভৰিকেইখন কেনেকৈ বহলাই থৈছিলে, কৈছে যে ভৰিকেইখন বহলাই থওঁতে কঁকালৰ আমাৰ যিখিনি এটা জইন আছে ন পিছফালে, সেই জইনটো বোলে ভাঙা জানেনে, ভাঙি পেলাইছে মানে ভৰিকেইখন মেলি মেলি। আৰু কি ক'ম মই আপোনাক, বৰ লাজ লাগিছে অ, মই মই এইবিলাক কথা সেইকাৰণে মই যে হয়তো কোনোবাই কৈছে যে আপুনি কিয় নকয় কিয় নকয়, মই নোৱাৰো ক'বলৈ, মই আপুনি ভাবকচোন, আপুনি সেই কষ্ট সেই সময়খিনি ভাবকচোন, যদি কঁকালৰ এই যিখিনিত আমাৰ ভৰি দুখন লাগি আছে এইখিনি যদি ভাঙি পেলাবলগীয়া হয় কি কৰিছিল, তাৰমানে চকুকেইটা যদি ফুটাই তেজ উলিয়াই দিয়ে কি কৰিছিল, তাৰমানে গোটেই গাটো কলা তেজ মৰা কি কৰিছিল, তাৰমানে আমি সকলোৱে জানো আৰু যে এই যে চবে যে কৰি আছে, ধৰক প্ৰটেষ্ট কৰি আছে, খুব ভাল কথা ওলাই আহিছে, কিন্তু এই প্ৰটেষ্ট চাবচোন আমাৰ কি হয় জানে, আমি 15 দিন এমাহ আমাৰ গাত জুইটো জ্বলে নহয় তাৰপিছত নাইকিয়া হৈ যায়, কাৰণ আমাৰ নহয় নহয় নিজৰ, মোৰ গাঁতটোতো লাগা নাই, হৈছিলে কাৰোবাৰ, গতিকে 15 দিন কৰিলোঁ, এমাহ গ'লো, মোৰো নিজৰ কাম থাকে, মই নিজৰ কামত লাগিলো, তাৰপিছত আকৌ আৰম্ভ হয়, মোৰ মানে মই ক'ত যে সমাধানটো হ'ব। আৰু এটা খালী এটা অনুৰোধ মই মোৰ ফালৰ পৰা এটাই বুজি পালোঁ যে আমি আমাৰ ছোৱালীবোৰক ঘৰৰ সন্মান বচাই চলাবি বুলি কোৱাতকৈ আমি আমাৰ ল'ৰাবোৰক প্ৰথমতে শিকাওঁ যে ছোৱালীবোৰৰ সন্মান বচাই চলিবি। মই মোৰ ল'ৰাটোক যাতে শিকাওঁ যে তোৰ ভনীয়েৰ যিজনী আনৰ ঘৰৰ ছোৱালীজনীও একেই মৰমতে ডাঙৰ কৰেও, চবৰে একেই একেবাৰে কলিজাটো হয় সেই ছোৱালীকেইজনী, এনেকৈ আঘাত নিদিবি মানে, সেই কথাটো মই মোৰ সন্তানক মই সদায় কওঁ। মই নাজানো ডাঙৰ হৈ কি কৰিব, মই আজি এনেকুৱা নকওঁ যে মোৰ ল'ৰা ছোৱালীকেইটা বৰ ডাঙৰ বৰ ভাল, মই সাংঘাতিক কিবা কৰিছোঁ, কিন্তু মই সদায় বুজাবলৈ চেষ্টা কৰোঁ, শিকাবলৈ চেষ্টা কৰোঁ, সি যাতে অন্ততঃ নিজৰ ভনীয়েকক যিধৰণে মৰম কৰে, আদৰ কৰে, যত্ন লয়, আন এগৰাকী ছোৱালীৰ প্ৰতিও যাতে সেইটোৱে থাকে তাৰ দায়িত্ব। আহকচোন আমি সকলোৱে আমাৰ নিজৰ নিজৰ ল'ৰাবোৰক এইটো শিকাওঁ কি ঠিক, হয়তো সিহঁত যেতিয়া ডাঙৰ হৈ পেলাই কাইলৈ পঢ়িলে 21-22 বছৰীয়া হ'ব, তেতিয়া চাগে সমাজখন অকণমান ভাল হ'ব যদি এই একেটা মানসিকতাতে সিহঁত ডাঙৰ হয়। ৰছিদুল ইছলাম, মোৰ মতে ছোৱালীবোৰ বৰ্তমান হাতত বন্দুক লৈ ঘূৰা উচিত, কি কৰিব কওকচোন, বন্দুক ক'বলৈ সহজ পাৰি জানো এইবোৰ, মানে সঁচা মানে পাৰি জানো কওকচোন, সঁচা পৃথিৱীখনত বন্দুক লৈ ঘূৰাটো সম্ভৱ জানো আমি এইবোৰে, সঁচা কথা ক'লে দাদা, কি ইন দ্য চিটি অফ ড্ৰাগছ উই লষ্ট।
মই এটা ড্ৰাগছৰ কথালৈ নাহোঁ। ড্ৰাগছটো আজিকালি ড্ৰাগছটো ইমান সুলভ হৈ পৰিছে, কেতিয়াবা কেতিয়াবা নিউজ কিছুমান শুনো বোলে স্কুলত আজিকালি ড্ৰাগছ পায়। মানে ক'লৈ যে গৈছে সমাজখন বুজিয়ে নোপোৱা হৈছোঁ। কিন্তু মোৰ মই তেখেতৰ বাবে, তেখেত য'তে আছে আত্মাটোৱে শান্তি পাওঁ। কিন্তু সেই বৰ বেয়াকৈ আমি হাৰি গ'লোঁ মানুহ হিচাপে। আৰু আমি আচলতে সেই যে আদিম যুগৰ পৰা মানে সেই যে বৰ্বৰ, আদিমতো চাগে এনেকুৱা বৰ্বৰ নাছিলে, জন্তু চিকাৰ কৰিছিলে, মানুহক এনেকুৱা কৰা নাছিলে, কাৰণ স্বাধীনতা আছিলে ন, যাৰ মানে যিটো মন যায় খোলাকে তেওঁলোকে কৈছিলে। আজিকালিহে আমি ভাল মুখা এখন পিন্ধি থাকোঁ, ভালকে থাকোঁ, বাহিৰত দেখিবলৈ বৰ ভাল মানুহটো, পিছত তাৰ কুকাণ্ডবোৰ শুনিলে দেখিব মন নাযায়। বাইদেউ সিহঁতক যদি ফাঁচি নিদিয়ে একো লাভ নাই। সঁচাকে কৈছোঁ, এনেকুৱা এখন আইন আনিব লাগে যে এনেকুৱা কিবা এটা পালে লগে লগে মাৰি পেলাব লাগে। বাহিৰত আছে নহয় বহুত ঠাইত এনেকুৱা আইন, সঁচাকে কৰিব লাগে। আৰু মই সেই ছোৱালীগৰাকী ঘৰলৈ সমবেদনা বুলি এনেকৈ কোৱাৰ বাহিৰে মই কি কৰিব পাৰিম আৰু। কিন্তু একো সমবেদনা হ'ব নোৱাৰে, যাৰ ঘৰত হৈছে সিহে গম পায়। সেই মাকজনী চাগে চাওকচোন জীৱনটো আৰু কেনেকৈ, টোপনি আহিবনে বাৰু? ৰাতি শুলেতো প্ৰতিটো মুহূৰ্তত এনেকুৱা লাগিব, মোৰ ছোৱালীজনীক এনেকুৱা মুহূৰ্ততে চাগে এনেকুৱা কৰিছে। আৰু এজন দুজন নহয়, মানে যিটো পঢ়ি আছোঁ মই, মইতো নাজানো ভালকে, যিটো নিউজবোৰ পঢ়ি আছোঁ যে কমেও 15-20 জন মানুহ হ'ব লাগিব। আপুনি ভাবিব পাৰেনে বা 15-20 জন মানুহ? কি ক'ম আৰু, এইবোৰ কথা কৈ থাকিলে শেষ নহ'ব। আজিও গুৱাহাটীত বহুকেইটা সংগঠনে প্ৰটেষ্ট উলিয়াইছে। 8:30 বজাতো এটা প্ৰটেষ্ট আছিলে, যিটোৱে মোক নিমন্ত্ৰণ জনাইছিল মই গুৱাহাটীত থাকিলে নিশ্চয়কৈ আহিলোঁ হয়, যিহেতু এতিয়া বাহিৰত আছোঁ গতিকে আহিব পৰা নাই। কিন্তু মই সকলোকে আহ্বান কৰোঁ, ওলাই আহক অন্তত এষাৰ হ'লেও মাতক। আৰু এটা কথা, আমাৰ খুব দুখ লগা যে আমি ছ'চিয়েল মিডিয়াত বা মই যে মহিলাক লৈ, মহিলাৰ সপক্ষে, মহিলা সবলীকৰণত যদি কিবা এটা লিখোঁ, বহুত বেছি লাইক আহে, মিলিয়ন ভিউজ আহে। কিন্তু চাওকচোন প্ৰকৃততে আমি সেই মিলিয়ন ভিউজটো এনেকুৱা ভাল কামত কিয় লগাব পৰা নাই? মই কি ক'ব খুজিছোঁ আপোনালোকে বুজিছে চাগে, আমি ছ'চিয়েল মিডিয়াত খুব এক্টিভ। কিন্তু এই একেটা কাম আমি, আহকচোন আমি সঁচা আমাৰ জীৱনটোতো কৰোঁ, বহুত বেছি দীঘলীয়া নকৰোঁ। আপোনালোক সকলোৱে এইখিনি নিজৰ ইমান মূল্যৱান সময়খিনি দি মোৰ লগত কথা পাতিলে, তাৰ বাবে যথেষ্ট ধন্যবাদ। ভালে থাকক সকলো, প্ৰত্যেকগৰাকী ছোৱালী, প্ৰত্যেকগৰাকী নাৰীয়ে ভালে থাকক। কিন্তু এটা কথা মনত ৰাখিব, কেৱল মাত্ৰ 31 বছৰীয়া এগৰাকী ডাক্তৰ বুলি নাভাবিব, সিহঁতৰ চকুত 5 বছৰীয়া ছোৱালীজনীও সিহঁতৰ বাবে একেই, 60 বছৰীয়া বয়স্থ মহিলাগৰাকীও একেই, সিহঁতে কাকোৱে এৰি নিদিয়ে। আমি সকলো সাৱধান হ'ব হ'ল। আৰু এটা আমাৰ মহিলাৰ এটা দুখৰ কথা, আমি মহিলাই মহিলাৰ শত্ৰু বুলি ক'ব লাগিব। চাবচোন বহু ক্ষেত্ৰত এনেকুৱা কথা থাকে যে আমি মহিলাইহে মহিলাক পিছ পেলাই দিওঁ। ক'ৰবাত এটাত পঢ়িলোঁ বোলে তেওঁক বোলে এনেই কোনোবাই ভাবিয়ে কৈছে নে হয়ে নাজানো, তেওঁক বোলে সেইটো সময়ত বোলে তাতে এগৰাকী মহিলাও উপস্থিত আছিলে। মই নাজানো অৱশ্যে কথাটো কিমান সঁচা, কিন্তু এনেকুৱা হ'ব পাৰে নেকি বা এগৰাকী মহিলা? ভাবকচোন আমাৰ এজনী কোনোবা এজনী সেই সময়ত তাত উপস্থিত থাকিব পাৰিলোঁ হয় নেকি বাৰু? মোৰতো মনে নকয় যে এজনী মহিলা থাকিব, কিন্তু যদি আছিল কি অন্তৰৰ মহিলা বাৰু সেইজনী, কি কলিজা বাৰু সেইজনী, বাৰু হৃদয় বুলি কিবা বস্তু আছেনে? আমি মহিলাবোৰে কিছুমান বৰ ভুল কাম কৰোঁ। মই আগতেও কৈছোঁ এইটো কথা, আমি মহিলাবোৰে, যিসকল মহিলা আছে, মই তেওঁলোকক প্ৰথমতে ক্ষমা এইটো কাৰণে বিচাৰিছোঁ, আপোনালোকৰ দৰে ময়ো এজন, মই নিজকো গালি পাৰিছোঁ এইটো কথাতে, গালিটো এইবাবেই পাৰিছোঁ। চাবচোন আমি যেতিয়া বাহিৰলৈ ওলাই যাওঁ, ধৰক কিবা ভাল কাম এটাত ওলাই গৈছোঁ, মই সন্মানেৰে কৈছোঁ, বিধৱা শব্দটো মই সন্মানেৰে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে নক'ব যে বিধৱা শব্দটো কৈ যদি মই কাৰোবাৰ মনত আঘাত দিছোঁ, মই তাৰ বাবে ক্ষমা বিচাৰিছোঁ। কিন্তু এগৰাকী বিধৱা মহিলাক যদি দেখোঁ, আমি যে কওঁ যে যাত্ৰাটোৱে বেয়া হ'ল, সেইটো কিন্তু এজন পুৰুষে নকয়, কোনে কয়? আমি মহিলাই কওঁ। যেতিয়া ভাল কাম এটা থাকে ঘৰত, ছোৱালীজনী নোৱাব লাগে, ছোৱালী এজনী বিয়াৰ সময়ত কিবাকিবি কাম কৰিব লাগে, বিধৱা মহিলাগৰাকীক আমি আগত কাম ভাগ কৰিবলৈ নিদিওঁ। কিয় নিদিওঁ বাৰু? আৰু নিদিয়াজন কোনো পুৰুষ নহয়, কোনো পুৰুষ এজনে আহি নকয় যে বিধৱা মহিলাগৰাকীয়ে এই বিয়াৰ কামখিনি নকৰিবা, কোনে কওঁ বাৰু? আমি মহিলাগৰাকীয়ে কওঁ। কথাষাৰ হয়নে বাৰু? যদি আপোনালোক একমত তেতিয়াহ'লে হয় বুলি ক'ব, আপোনালোকে যদি এনেকুৱা পৰিস্থিতি দেখিছে তেতিয়াহ'লে হয় বুলি ক'ব, মই নিজে দেখিছোঁ। কিন্তু কোনেও ইচ্ছা কৰি বিধৱা নহয়,
সেয়ে এনেধরণের কথাবুর যদি আমি আতরাই, আমি এগৰাকী আনগৰাকীর সহায় হও নহয়, আমি হে আমাক বচাব পাৰিম। কোনো বাহিৰা মানুহে আহি আমাক বচাব নোৱাৰে। এই কথাকেইটার কারণে মই কৈছো যে আমি আমার সহায় হওঁ আহক, প্রত্যেকগৰাকী মহিলাই প্রত্যেকগৰাকীৰ হাতত ধৰি এবাৰ কিন্তু এইটো প্রতিবাদ এনেকে শেষ নকৰিব। মই যোনে যেনেকৈ প্রতিবাদ করে, মই উভতি অহাৰ পিছত যদি অসমত করে কত করে মোক জনাব, মই থাকিম। গতিকে আহক এবার আমি সকলোৱে একেলগে মাত মাতো, সজোৰে মাত মাতো, আৰু এগৰাকী আনগৰাকীৰ পুনৰবাৰ কৈছো সহায় হওঁ, সকলো ভালে থাকক, ভগবানে এনেকুৱা পরিস্থিতি আৰু নানক, আমি যাতে কোনো আমার সন্তান ছোৱালী বোৱাৰী মাতৃ কাকো হেৰুৱাবলগীয়া নহয়। মাতৃলৈকে কৈছো, নিলজ্জভাৱে মাতৃ শব্দটো কৈছো, মানে সকলো ভালে থাকক, আৰু ইয়াৰ কিবা উচিত ব্যৱস্থা এটা হওক। আর চাবচোন, ভগবান আছে, এতিয়া হয়তো সেই কাল্পিতখিনি নোলাব পাৰে, এদিন কিন্তু ওলাব আৰু সিহঁতে নিজৰ মতে শাস্তি পাব। ভগবানৰ ওচৰত প্ৰাৰ্থনা কৰিছো, মই খুব ভগবান বিশ্বাসী, মই ভগবান মানে মই এটা শক্তিক বিশ্বাস কৰো, যিটো শক্তি আমাক চলাই আছে, আমাক শুদ্ধ পথ দেখুৱায়। গতিকে নিশ্চয় তেওঁ এটা পথ দেখুৱাব আৰু অতি সোনকালে দেখাওক। পুনৰবাৰ সকলোলৈ ধন্যবাদ। আকৌ এবাৰ কওঁ যে এই আইমী বৰুৱা বুলি যিটো নিজকে ক'ব পৰা হৈছোঁ, আজি নামটো উচ্চাৰণ কৰিব পাৰিছোঁ আপোনালোকৰ বাবে, আপোনালোকে দিয়া আশীৰ্বাদৰ বাবে। সদায় আশীৰ্বাদখিনি যাতে কৰি থাকে, আৰু যদি কেতিয়াবা ভুল কৰোঁ, যি ধৰণে সমালোচনা কৰি আঙুলিয়াই দি আগবাঢ়ি যাবলৈ সুবিধা কৰি দিছে, সদায় কৰিব। আৰু সেইখিনিৰ বাবে আচলতে আজিলৈকে মই এনেকৈ চাগে থিয় হৈ থাকিব পাৰিছোঁ। পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছোঁ, আজিলৈ আহিছোঁ, নমস্কাৰ। তোকে চিন্তা কৰক, ধুনীয়া কি হৈ গৈ আছে, কেনেকুৱা ৰূপ লৈ আছে, মানুহবিলাকৰ মনবোৰ কেনেকুৱা হৈ গৈ আছে, মানুহবিলাক দানৱ ৰূপত পৰিণত হৈ আছে। গাইজ, তোক চিন্তা কৰক গাইজ, কি হ'ব ইয়াৰ পিছৰ পৰ্যায়বিলাক আৰু।